যোৱা দুদিনমানৰ ভিতৰত মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এই বিষয়ত সমূহ ৰাজ্যৰ লগত কিছু পৰ্যালোচনা কৰিছে আৰু ভাৰত চৰকাৰে কিছু নীতি নিৰ্দেশনা ৰাজ্যসমূহলৈ দিছে এই নীতি নিৰ্দেশনাসমূহ আমি যোৱা 22 তাৰিখে আমি পাইছোঁ আৰু যোৱাকালি আমি এই বিষয়ত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সভাপতিত্বত বহা কেবিনেট সভাই এই ক্ষেত্ৰত কিছু সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যাতে আগতীয়াভাৱে অসমত যি হ'ব লগা নহয় হ'ব পৰা যি সংক্ৰমণ এই সংক্ৰমণ যাতে আমি ৰোধ কৰিব পাৰোঁ তাৰ বাবে কিছু আগতীয়া ব্যৱস্থা ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ যিখিনি গাইডলাইন বা দিহা পৰামৰ্শ তাৰ ওপৰত গ্ৰহণ কৰিছে এই সিদ্ধান্তসমূহ অহা কালিলৈ পুৱা 26 ডিচেম্বৰ ৰাতিপুৱা 6 বজাৰ পৰা বলবৎ হ'ব অহাকালিৰ পৰা ৰাতি 11:30 বজাৰ পৰা ৰাতিপুৱা 6 বজালৈ কাৰ্ফিউ বলবৎ থাকিব ৰাতি 11:30 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্য আইন বলবৎ থাকিব অৱশ্যে আমি বছৰৰ শেষৰ দিনটোত 31 ডিচেম্বৰৰ দিনা এই কাৰ্ফিউ বলবৎ নাথাকিব আমি কাৰ্ফিউ সেইদিনাখন প্ৰত্যাহাৰ কৰিছোঁ কেৱল 31 ডিচেম্বৰৰ দিনা আৰু ইয়াৰ উপৰিও যিখিনি ব্যৱসায়িক প্ৰতিষ্ঠানকে আদি কৰি যিকোনো অনুষ্ঠান প্ৰতিষ্ঠান ৰাতি 10:30 বজাৰ ভিতৰ পিছত বন্ধ থাকিব 10:30 বজাৰ পৰা 11 বজাৰ ভিতৰত আমি ঠিক কৰিছোঁ যে অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ কৰি সকলো যাতে নিজ নিজ স্থানলৈ যাব পাৰে আৰু 11:30 বজাৰ পৰা কাৰ্ফিউ বলবৎ হ'ব এই ক্ষেত্ৰত চৰকাৰী অফিচ প্ৰাইভেট অফিচ যিকোনো ব্যৱসায় অনুষ্ঠান সকলোবিলাকেই বন্ধ থাকিব তাৰপিছত হোটেল ৰাতি যিবিলাক খোলা থাকে ধাবা এইবিলাকো 10:30 বজাত বন্ধ কৰিব লাগিব ইয়াৰ উপৰিও অন্যান্য সকলো অনুষ্ঠান প্ৰতিষ্ঠান দোকান বজাৰ সকলোখিনি বন্ধ থাকিব ইয়াৰ উপৰিও আমাৰ যি সভা সমিতি কৰিবলৈ দিয়া হৈছিল সেইবিলাক একোটা ঠাইত 50% আসনৰ যদি এটা হলত 100 লোক বহিব পাৰে তাত 50 জন লোকৰহে পাৰ্মিট থাকিব আৰু তেওঁলোক ভেকচিন লোৱা 2 পালি ভেকচিন লোৱা ব্যক্তি হ'ব লাগিব তাৰপিছতো আমি হোটেল ৰেষ্টুৰেণ্টবিলাকতো আমি আধা সংখ্যক ছিটত যাতে আসনত ব্যৱহাৰ কৰে এটা নিৰ্দিষ্ট দূৰত্ব ৰাখি আমি সেইখিনি বলবৎ ৰাখিবলৈ আহ্বান জনাইছোঁ অসমৰ প্ৰত্যেকজন ব্যক্তিৰ প্ৰতি আমাৰ হাত জোৰ কৰি মই আহ্বান জনাইছোঁ যে আপোনালোকে সহযোগিতা কৰক কাৰণ এইটো যিটো ভেৰিয়েণ্ট এইটো আহিলে খুব ফাষ্ট ট্ৰেন্সমিট হয় খুব বহু মানুহৰ গালে বহু সোনকালে সংক্ৰমিত হ'ব গতিকে ইয়াক আমি বাধা দিবলৈ নিজে প্ৰস্তুত থাকিব লাগিব আৰু চৰকাৰৰ তৰফৰ পৰা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তৰফৰ পৰা আমি সকলো প্ৰকাৰৰ প্ৰস্তুতি আমি আৰম্ভ কৰিছোঁ যাতে সকলোৱে ইয়াত সহযোগিতা আগবঢ়ায় এতিয়ালৈকে আমাৰ ইয়াত যিহেতু ওলোৱা নাই আমি যাতে ইয়াৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ তাৰ কাৰণে সকলোৰে সহযোগিতা বিচাৰিছোঁ ধন্যবাদ